এমুটৰ বিগ ব্ৰেকিং নিউজ টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক জয় জেভলিন থ্ৰত নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয় ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনেৰে স্বৰ্ণ জয় নীৰজ চোপ্ৰাৰ টকিঅ' অলিম্পিকত নীৰজ চোপ্ৰাৰ অভিলেখ অভিনৱ ব্ৰিণ্ডাৰ পিছত ব্যক্তিগত শাখাত অলিম্পিকত স্বৰ্ণ জয় কৰা দ্বিতীয়জন ভাৰতীয় নীৰজ চোপ্ৰা 2008ৰ বেইজিং অলিম্পিকত স্বৰ্ণ জয় কৰিছিল অভিনৱ ব্ৰিণ্ডাই 13 বছৰৰ পিছত পুনৰ ভাৰতৰ দখললৈ আহিল পৰম আকাংক্ষিত অলিম্পিকৰ স্বৰ্ণ পদক নীৰজৰ স্বৰ্ণৰ সৈতে সাতটালৈ বৃদ্ধি পাইছে ভাৰতৰ পদকৰ সংখ্যা ইতিমধ্যে দুটা ৰূপৰ পদকৰ লগতে চাৰিটা ব্ৰঞ্জৰ পদক জয় কৰিছে ভাৰতে অলিম্পিক ইতিহাসত এয়া সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন ভাৰতৰ আৰু এই বিষয়ে কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল আপোনাৰ ওচৰলৈ আহিছো আটাইতকৈ ভাল খবৰ ডাঙৰ খবৰ টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক হয় প্ৰিয়ংকা এই মুহূৰ্তত আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ভাল লগা খবৰ এইটোৱেই যে কেৱল নীৰজ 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 চোপ্ৰাই আজি 87.58 মিটাৰেৰে তেওঁ স্বৰ্ণ পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু ট্ৰেক এণ্ড ফিল্ডত যদি আমি 125 বছৰীয়া অলিম্পিকৰ হিষ্ট্ৰী চাওঁ তেতিয়াহ'লে আজিলৈকে কোনেও সেই 1896ত যি অলিম্পিক আৰম্ভ হৈছিলে এথেন্সত তেতিয়াৰ পৰা এতিয়ালৈকে ট্ৰেক এণ্ড ফিল্ডত কোনেও স্বৰ্ণ পদক পাবলৈ সক্ষম হোৱা নাছিলে কিন্তু নীৰজ চোপ্ৰাই তেওঁ ইতিহাস সৃষ্টি কৰিলে আৰু নীৰজ চোপ্ৰাই এই মাত্ৰ যি খেল সেই হল অলিম্পিক ষ্টেডিয়াম টকিঅ' জাপানত তাত তেওঁ স্বৰ্ণ পদক পাবলৈ সক্ষম হৈছে আচলতে নীৰজ চোপ্ৰাৰ ক্ষেত্ৰত আমি ক'ব বিচাৰিছো যে তেওঁ ৰাষ্ট্ৰীয় চেম্পিয়ন ভাৰতবৰ্ষৰ নাম্বাৰ ওৱান প্লেয়াৰ লগতে যোৱা যি 2018 চনৰ যি এছিয়ান গেমছ আছিলে জাকাৰ্টা এছিয়ান গেমছ তাত তেওঁ স্বৰ্ণ পদক বিজয়ী খেলুৱৈ আছিলে আৰু সেই বছৰেই যি কমনৱেলথ গেমছ হৈছিলে আপোনাৰ অষ্ট্ৰেলিয়াত সেই অষ্ট্ৰেলিয়াতো 2018ৰ কমনৱেলথ গেমছত গ'ল্ড মেডেল পাইছিলে 2016চনৰ বিশ্ব চেম্পিয়ন আছিলে 20 বছৰ অনূৰ্ধ এইগৰাকী ভাৰতবৰ্ষৰ মহান খেলুৱৈ নীৰজ চোপ্ৰাই আৰু তেওঁ ফাৰ্ষ্ট যি ইণ্ডিয়ান ট্ৰেক এণ্ড ফিল্ডৰ স্বৰ্ণ পদক পোৱা খেলুৱৈ আছিলে প্ৰিয়ংকা তেওঁ জুনিয়ৰ লেভেলত পাইছিলে তাৰ আগত কোনেও পোৱা নাছিলে কিন্তু আজি ইতিহাস সৃষ্টি কৰি তেওঁ স্বৰ্ণ পদক পাবলৈ সক্ষম হৈছে হয় ভাৰতবৰ্ষই এতিয়ালৈকে আমি 10টা স্বৰ্ণ পদক বুটলিছো কিন্তু 8টা স্বৰ্ণ পদক আছে কেৱল হকীত দলগত শাখাত আৰু ইণ্ডিভিজুৱেল যদি আমি স্বৰ্ণ পদক পাওঁ কওঁ তেতিয়াহ'লে 2008চনৰ বেইজিং অলিম্পিকত পোন প্ৰথমবাৰৰ বাবে ইণ্ডিভিজুৱেল ব্যক্তিগতভাৱে স্বৰ্ণ পদক পাইছিলে আমাৰ শ্বুটাৰ অভিনৱ ব্ৰিণ্ডাই গতিকে এইটো দ্বিতীয়টো স্বৰ্ণ পদক ভাৰতবৰ্ষই লাভ কৰিলে অভিনৱ ব্ৰিণ্ডাৰ সেই যে 2008চনৰ পৰা আমি 13 বছৰ পিছত এইবাৰ আকৌ আমি স্বৰ্ণ পদকৰ মুখ দেখিছো নীৰজ চোপ্ৰাৰ যোগেৰে নীৰজ চোপ্ৰাই যদিও বিশ্বৰ 20 বছৰ অনূৰ্ধ বিশ্ব চেম্পিয়ন আছিলে কমনৱেলথ চেম্পিয়ন আছিলে এছিয়ান গেমছ চেম্পিয়ন আছিলে ভাৰতবৰ্ষৰ চেম্পিয়ন আছিলে তথাপিও বিশ্বৰ ক্ৰীড়া বিশেষজ্ঞই ভবা নাছিল যে তেওঁ এই টকিঅ' অলিম্পিকত স্বৰ্ণ পদক পাব বুলি এটা পদক পাব বুলি সকলোৱে ভাবি আছিলে কিন্তু সেইটো স্বৰ্ণ পদক হ'ব বুলি डीसी साहब कह रहे हैं सीएम साहब से बात करनी आओ एक मिनट छोड़ जाओ एक मिनट যদি এথলেটিক্সত ট্ৰেক এণ্ড ফিল্ড হৈ পৰিছে দেশবাসী টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক এতিয়া উৎফুল্লিত হৈ পৰিছে ঠায়ে ঠায়ে ফটকা ফুটাইছে আনন্দ উৎসৱত পৰিণত হৈছে জেভলিন থ্ৰত নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয় আৰু ইয়াৰ পিছতে উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে সমগ্ৰ ভাৰতত এই দৃশ্য আপোনালোকে দেখিছে কেনেদৰে আনন্দ উল্লাস প্ৰকাশ কৰিছে দেশবাসীয়ে ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনেৰে স্বৰ্ণ জয় কৰিছে নীৰজ চোপ্ৰাই আৰু ইয়াৰ পিছতে শুভেচ্ছা জনাই টুইট যোগে শুভেচ্ছা জনাইছে বিভিন্নজনে জেভলিন থ্ৰত নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয়ক লৈ শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনৰ পিছত এনেদৰে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে ভাৰতবাসীৰ বাবে আটাইতকৈ ডাঙৰ খবৰ গৌৰৱৰ খবৰ ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক অলিম্পিকত স্বৰ্ণ পদক জয় লাভ কৰিবলৈ সক্ষম হৈছে জেভলিন থ্ৰত নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয় ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনেৰে স্বৰ্ণ জয় কৰে নীৰজ চোপ্ৰাই টকিঅ' অলিম্পিকত নীৰজ চোপ্ৰাৰ অভিলেখ ইতিহাস
रचिबले सक्षम হৈছে নীৰজ চোপ্ৰাৰ অভিলেখ অভিনৱ ব্ৰিন্দাৰ পিছত ব্যক্তিগত শাখাত অলিম্পিকত স্বৰ্ণ জয় কৰাৰ দ্বিতীয়জন ভাৰতীয় হৈছে নীৰজ চোপ্ৰা নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয়ৰ পিছতে এনেদৰে পৰিৱেশ সৃষ্টি হৈছে এক উৎসৱমুখৰ আনন্দমুখৰ পরিবেশ সমগ্র ভারতে দেখবলে পাওয়া গেছে বিগ ব্রেকিং নিউজ টোকিও অলিম্পিকত ভারতের প্রথম তো স্বর্ণ পদক জ্যাভলিন থ্রোত নীরজ চোপ্রার স্বর্ণ জয় আর এক উৎসবমুখর পরিবেশ আমি দেখবলে পাইছো পতাকা ফুটায় মিঠাই বিতরণে এনেদরে নীরজ চোপ্রাক অভিনন্দন জ্ঞাপন করেছে দেশবাসীয়ে ফাইনালত দুর্দান্ত প্রদর্শনের স্বর্ণ জয় করবলে সক্ষম হয়েছে নীরজ চোপ্রায় আর তার পিছতে এনেক গৌরবান্বিত উৎফুল্লিত হয়ে পড়েছে ভারতবাসী বিপুল পুনৰ আহিছো আপোনাৰ ওচৰলৈ সঁচাকৈ ভাল খবৰ ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনৰে স্বৰ্ণ জয় কৰিবলৈ সক্ষম হৈছে নীৰজ চোপ্ৰা আৰু তাৰ পিছতে আমি দেখিবলৈ পাইছো দৃশ্য উৎফুল্লিত হৈ পৰিছে ভাৰতবাসী ঠায়ে ঠায়ে ফটকা ফুটাইছে আনন্দ উৎসৱ প্ৰদৰ্শন কৰিছে দেশবাসীয়ে আনন্দ কৰিবলগীয়া মুহূৰ্ত কাৰণ কিয় আমি বহুত তলত আছিলো আজি পদক তালিকাত আমি প্ৰায় 70 নম্বৰ পজিচনত আছিলো আমার পদক আসলে এই মুহূর্তলৈকে ধরক দুটা রূপর পদক আসলে চারিটা ব্রঞ্জর পদক আসলে কিন্তু নীরজ চোপ্রাই এটা এটা স্বর্ণ পদক আর আমি ভারতবর্ষে এটা স্বর্ণ দুটা রূপ আর চারিটা ব্রঞ্জর পদকের আমি সাতটা পদক হয়ে গেলো আর এটা আমি পদক তালিকা আমি এবার চকু ফুরাইছিল যে তেতিয়া আমি পদক তালিকা পাই আমি বহু উপরলৈকে আহিবলৈ সক্ষম হয়েছো যদিও এই মুহূর্তলৈকে চীনে পদক তালিকা শীর্ষস্থান অক্ষুণ রাখিছে 36টা স্বর্ণ পদকের কিন্তু আমি চীনৰ ধৰক আমি গৌৰৱ অনুভৱ কৰিছো কিন্তু লগতে ভাৰতবৰ্ষই আজি যি ধৰণে এটা পদক পাবলৈ সক্ষম হৈছে স্বৰ্ণ পদক আমাৰ কাৰণে চুবুৰীয়া যি আমাৰ চীনে বহু পদক পাই কিন্তু আমি পদক স্বৰ্ণ পদকৰ মুখ দেখা নাছিলো 2008 চনলৈকে আমি যদি 1896ৰ পৰা কওঁ তেতিয়া আমি ইণ্ডিভিজুৱেল গ'ল্ড মেডেল 2008 চনলৈকে আমাৰ অহাই নাছিলে কিন্তু 2008 চনত তেতিয়া অভিনৱ বিন্দাই যি স্বৰ্ণ পদক পালে আৰু এতিয়া আমি দ্বিতীয়টো নীৰজ চোপ্ৰাই যি পদক পাবলৈ সক্ষম হৈছে এই ভাৰতবৰ্ষৰ বাবে বহুত ডাঙৰ খবৰ কাৰণ আমাৰ খেলে এতিয়া বহু পলমকৈ এতিয়া আমাৰ খেলৰ যি মান সেই মান এতিয়া ঘূৰি আহিছে যদিও এটা সময়ত আমাৰ মিলখা সিং বা পি টি উষা আছিলে আমাৰ যাদুকৰ ধ্যান চাৰ আছিলে বা আমাৰ তালিমেৰ আৰু ডাঙৰীয়াহঁত আছিলে সুৰি গোস্বামী মেৱালাল এই ধৰণে আমাৰ যথেষ্টখিনি সফল খেলুৱৈ আছিলে যদিও এতিয়া ক্ৰীড়াৰ এটা পৰিৱেশ ভাৰতবৰ্ষলৈ ঘূৰি আহিছে যাৰ বাবে আমি এইবাৰ নীৰজ চোপ্ৰা স্বৰ্ণ পদকটো আগলৈকে আমি ৰবি কুমাৰ দহিয়া বা আমাৰে মীৰাবাই চানু বা আমাৰ লাভলীনা আৰু লগতে আমাৰ পি ভি সিন্ধু বজৰং পুনিয়া হকী দলৰ যি পুৰুষৰ আৰু পুৰুষে মেডেল পাইছে আৰু যদিও মেডেল পাব পৰা নাই মহিলা দলটোৱে যি দুৰ্দান্ত খেল খেলিছে যিটো দলত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামৰ লাউৰেন চিয়ানী আৰু মণিপুৰৰ খেলুৱৈ আছিলে মণিপুৰৰ নীলকান্ত আছিলে হকী দলৰ খেলুৱৈ গতিকে সামগ্ৰিকভাৱে এইবাৰ আমি 120 জনীয়া দল আমি টকিঅ'লৈ গৈছো চিদ্ধা মিছন হ'ল আমাৰ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আমাৰ অসমৰ পৰা গৈছে গতিকে এই দলটোৱে যি ধৰণে আজি এটা স্বৰ্ণ পদক আৰু দুটা ৰূপৰ পদক মীৰাবাই চানু আৰু ৰবি দাহিয়া আৰু লগতে চাৰিটা ব্ৰঞ্জৰ পদক পি ভি সিন্ধু লাভলীনা আৰু পুৰুষ হকী আৰু বজৰং পুনিয়া গতিকে আমি যথেষ্ট আমি ক্ৰীড়া সাংবাদিক হিচাপে গৌৰৱ অনুভৱ কৰিছো ভাল লাগিছে মনটো যে আমি শেষৰ 70 স্থানত থকাতকৈ আমি বহু আগুৱাই আহিলো কাৰণ এটা স্বৰ্ণ পদকৰ অপেক্ষাত আছিলো আমি আমি ভাবিছিলো ৰবি কুমাৰ দাহিয়াই পাব বা হকী দলে পাব কিন্তু নীৰজ চোপ্ৰাই স্বৰ্ণ পদক পাব বুলি ক্ৰীড়া বিশেষজ্ঞ ভবা আছিলে কিন্তু সকলোকে আচৰিত কৰি কাৰণ কিয় তেওঁৰ যিটো ষ্টেণ্ডিংছ আছিলে তেওঁৰ ৰেংকিং 1 নম্বৰ নাছিলে আৰু তেওঁ হয় ইয়াৰ আণ্ডাৰ 20 ৱৰ্ল্ড চেম্পিয়ন আছিলে এছিয়ান গেমছৰ চেম্পিয়ন কমনৱেলথ গেমছৰ চেম্পিয়ন কিন্তু তেওঁ বিশ্ব চেম্পিয়ন ছিনিয়ৰত নাছিলে ছিনিয়ৰ বিশ্ব চেম্পিয়ন ফেচিলি হক বা ভিক্টৰে যিসকল বিকুক আছিলে তেওঁলোক বহুত দক্ষ খেলুৱৈ আছিলে আৰু অলিম্পিকবিলাকত তেওঁলোকে পদক পাইছিলে কিন্তু সকলোকে প্ৰতিহিত কৰি নীৰজে যি ধৰণে আজি এই অলিম্পিক টকিঅ' ষ্টেডিয়ামত যিখন ষ্টেডিয়ামত যোৱা যি 23 তাৰিখে যি উদ্বোধনী সমাৰোহ হৈছিলে অলিম্পিক গেমছৰ সেই ষ্টেডিয়ামখনতে অলিম্পিক ষ্টেডিয়ামত ইতিহাস সৃষ্টি কৰিলে নজিৰবিহীন ঘটনা বিপুল বৰ্মন সঁচাকৈ এক ঐতিহাসিক মুহূৰ্ত বুলি ক'ব লাগিব 2008 চনৰ পিছত এইবাৰ টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক জেভলিন থ্ৰত নীৰজ চোপ্ৰাৰ স্বৰ্ণ জয় আৰু তাৰ পিছতে উৎফুল্লিত হৈ পৰিছে সমগ্ৰ দেশবাসী ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনেৰে স্বৰ্ণ জয় কৰে নীৰজ চোপ্ৰাই